নামটো কিটো ইটাৰ পানী গৰম কৰা ইটাৰ বিচাৰিছিলোঁ, তাৰপিছত শিলগুটি আহিলে এইবুলিয়ে ক'ব লাগিব এতিয়া, নহ'লেতো কিবা নহয় ন, ভালেই আহিব লাগিছিলে। কিন্তু শিলগুটি মই এসপ্তাহমান হ'ল, আজি এসপ্তাহৰ পিছত আহিছে। শিলগুটি ওলাইছে, মানে পইচাটোতো পেমেণ্ট কৰি লৈ গুচি গ'ল, পিছতহে দেখিছো। 450 শিলগুটি নাই, যোগাযোগ তেনেকে একো কৰা নাই। কালি ৰিটাৰ্ণ মাৰি দিলো আৰু বস্তুটো, ৰিটাৰ্ণ নিবলৈ নাই নহয়, বস্তু তেনেকুৱা দিব নালাগে ন, যদি কিবা হয় ভাল বস্তু দিলে ভাল হয় মানে। কিন্তু শিলগুটিনো 450 টকা শিলগুটি বস্তুটো, সেইটো কাৰণে মানে কাষ্টমাৰক কৈছোঁ যাতে বস্তুবোৰ দিলে মানে ভালকে চাই চিতি দিব লাগে, সেইটোৱে কথা। যিহেতু দেৱালীৰ বতৰ, বহুতে মানে দেৱালীৰ ছিজনত অফাৰ পাই কিবা অৰ্ডাৰ দি আছে, এতিয়া কি ক'ব? সেইটোৱে দেৱালী, সেইকাৰণে দেৱালীৰ বতৰ বুলি এতিয়া ইমেজনৰ বা বস্তুটো মানে, তো ইমেজনৰ বস্তুটো তেতিয়া কিবাটো কোম্পেনীটো বেছি বেয়া হৈ যাব ন, শিলগুটি এটা বস্তুটোতো অপাৰ বুলিহে লৈছিলোঁ ন, এতিয়াতো শিলগুটি আহিব বুলিতো ভবা নাই ন, কিন্তু খুলি চোৱাৰ পাছতহে দেখিছোঁ শিলগুটি আহিছে। অঁ খোলাহেঁতেন তেতিয়া ভাল আছিলে, কিন্তু তেতিয়া খোলা নাছিলোঁ মানে, সেইটো কাৰণে। পানী হিটাৰ আহিছিলে বুলি ভাবিছিলোঁ, পিছতহে খুলি চাইছিলোঁ আচলতে, আৰু ভিতৰত কাষ্টমাৰো আছিলে মেইন কথা, মই পিছতহে খুলি চাইছোঁ মানে, কাষ্টমাৰ আহি পোৱাৰ পিছত খুলি চোৱাৰ পিছতহে শিলগুটিটো পাইছোঁ মানে। মেছেজটোতো দিব লাগে, কিন্তু মই কৰিব জনা নকৰাৰ কাৰণে ৰিটাৰ্ণ মাৰি দিলোঁ মানে, মেছেজটো একো দিয়া নহ'ল মানে, অকল ৰিটাৰ্ণহে মাৰিলোঁ মানে, একো যোগাযোগ কৰা নাই, নাই কৰা। নামটো কিটো ইটাৰ পানী গৰম কৰা ইটাৰ বিচাৰিছিলোঁ, তাৰপিছত শিলগুটি আহিলে শিলগুটি দি পঠিয়াইছে আপোনাৰ। আপুনি পানী মিশ্ৰা হিটাৰ বিচাৰিছিলে আৰু আপোনাক শিলগুটি দি পঠিয়াইছে, হয় হয়, এয়া কি আপোনাৰ কাৰণে দেৱালীৰ উপহাৰ হিচাপে পঠিয়াইছিলে? এইবুলিয়ে ক'ব লাগিব এতিয়া, নহ'লেতো কিবা নহয় ন, ভালেই আহিব লাগিছিলে। কিন্তু শিলগুটি কেতিয়া অৰ্ডাৰ দিছিলে? মই এসপ্তাহমান হ'ল, আজি এসপ্তাহৰ পিছত আহিছে। বস্তুটো কেতিয়া আহি পালে? বস্তুটো কেতিয়া আহি পালে? কালি আহি পাইছে। দি থৈ গ'ল, তাৰপিছত ডেলিভাৰী দিয়াৰ পাছত মই খুলি চাওঁতে শিলগুটি ওলাইছে মানে, পইচাটোতো পেমেণ্ট কৰি লৈ গুচি গ'ল, পিছতহে দেখিছোঁ। 450 শিলগুটি নাই, যোগাযোগ তেনেকে একো কৰা নাই। কালি ৰিটাৰ্ণ মাৰি দিলোঁ আৰু বস্তুটো, ৰিটাৰ্ণ নিবলৈ নাই নহয়, বস্তু তেনেকুৱা দিব নালাগে ন, যদি কিবা হয় ভাল বস্তু দিলে ভাল হয় মানে। কিন্তু শিলগুটিনো 450 টকা শিলগুটি বস্তুটো, সেইটো কাৰণে মানে কাষ্টমাৰক কৈছোঁ যাতে বস্তুবোৰ দিলে মানে ভালকে চাই চিতি দিব লাগে, সেইটোৱে কথা। যিহেতু দেৱালীৰ বতৰ, বহুতে মানে দেৱালীৰ ছিজনত অফাৰ পাই কিবা অৰ্ডাৰ দি আছে, এতিয়া কি ক'ব? সেইটোৱে দেৱালী, সেইকাৰণে দেৱালীৰ বতৰ বুলি এতিয়া ইমেজনৰ বা বস্তুটো মানে, তো ইমেজনৰ বস্তুটো তেতিয়া কিবাটো কোম্পেনীটো বেছি বেয়া হৈ যাব ন, শিলগুটি এটা বস্তুটোতো অপাৰ বুলিহে লৈছিলোঁ ন, এতিয়াতো শিলগুটি আহিব বুলিতো ভবা নাই ন, কিন্তু খুলি চোৱাৰ পাছতহে দেখিছোঁ শিলগুটি আহিছে। আপোনাৰ অঁ খোলাহেঁতেন তেতিয়া ভাল আছিলে, কিন্তু তেতিয়া খোলা নাছিলোঁ মানে, সেইটো কাৰণে।
আপনি মানে নিশ্চিত আপনার পানি হিটার আইছে বলি পানি হিটার আইছিল বলি ভাবিছিল পিছত হে খুলি চাইছিল আসলে আর ভিতর কাস্টমারও আছিল মেইন কথা মই পিছত হে খুলি চাইছো মানে কাস্টমার আহি পড়ার পিছত খুলি চোৱাৰ পিছত হে হিলগিটি পাইছো মানে এটা আপনি Amazon লে কিবা মেসেজ দিব মেসেজ তো দিব লাগে কিন্তু মই কইব জানা নকয়া কারণে রিটার্ন মারি দিল মানে মেসেজ তো একু দিয়া নহল মানে অকলে রিটার্ন হে মারিল মানে একু যোগাযোগ করা নাই নাই করা কেনিক ফোন করা নাই দুটো বাবা দি থৈছে কম পাবে আহিব লাগিছিল আপনি আহিব লাগিছে মানে কোনবা কোনবা দেখিলে